নমস্কাৰ বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ বাবে কেইবাটাও চাকৰি লৈ দিছোঁ। এই পদকেইটাৰ বাবে কেনেদৰে আবেদন কৰিব লাগিব, কি কৰিব লাগিব, সকলো কথা এই ভিডিঅ'ত আলোচনা কৰা হ'ব। যদি ভিডিঅ'টো ভাল পাই লাইক কৰিব লাগিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। লিংক তাত আপোনালোকে জইন হৈ ল'ব পাৰে। ইয়াত আপোনালোকৰ পদখিনি আহিছে, আপোনালোকক কৈছোঁ ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা পদখিনি আহিছে। ইয়াত আপোনালোকৰ পদ আছে আপোনালোকৰ 94টা। আপোনালোকে চাই লওক, প্ৰথমতে চাৰ্কুলাৰ ভেকেঞ্চিখিনি গুৱাহাটীৰ কাৰণে 2টা, অমৰাৱতী 3টা, ভূপালৰ 6টা, ছত্তীশগড় 5টা, 4টা চাই ল'ব পাৰে, হায়দৰাবাদৰ, জয়পুৰৰ, কলকাতা, লক্ষ্ণৌ, মহাৰাষ্ট্ৰ, এনেদৰে আপোনালোকৰ পদখিনি আছে। ইয়াত আপোনালোকৰ এক্সপিৰিয়েঞ্চো আছে। এজ লিমিট দিছে 18 পৰা 60 বছৰ পৰ্যন্ত আপোনালোকে আবেদন কৰিব পাৰিব। অভাৰ যিটো এজ হয় এইটো 60 ইয়াৰ্চলৈকে আপোনালোকক দিছে। ইয়াত আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ আছে। ছিলেকশ্যন উইল বি বেছ অন শ্বৰ্ট লিষ্টিং এণ্ড ইণ্টাৰভিউ। প্ৰথমতে আপোনালোকৰ শ্বৰ্ট লিষ্ট হ'ব, তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ পাতিব। যদি আপোনালোকৰ শ্বৰ্ট লিষ্ট হয় তাৰপৰা ইণ্টাৰভিউ যদি পাছ কৰি যায় আপোনালোকৰ ছিলেকশ্যন হৈ যাব। ইণ্টাৰভিউ আপোনালোকৰ 100 মাৰ্কছৰ ইণ্টাৰভিউ হ'ব। মেৰিট লিষ্ট দিয়া আছে, মেৰিট লিষ্ট আপোনালোকক পাব্লিছ কৰিব আৰু এনেদৰে আপোনালোকে আবেদন কৰিব পাৰিব। এইখিনি আপোনালোকৰ দিয়া আছে। https://bank.sbi.web/careers.orgstr আপোনালোকে এইটো ৱেবছাইট গৈ আপোনালোকে আবেদন কৰিব পাৰিব। এইটো আপোনালোকে আবেদন কৰা ৱেবছাইট হয়। আৰু আপোনালোকে যদি এডভাৰ্টাইজমেণ্টৰ প্ৰয়োজন হয়, আপোনালোকৰ হোৱাটছআপ চেনেলৰ এটা লিংক এটা ভিডিঅ' ডিছক্ৰিপশ্যনত আছে, সেইটোত আপোনালোকে জইন হৈ ল'ব পাৰে। তেতিয়া আপোনালোকে এডভাৰ্টাইজমেণ্টসমূহ পাই থাকিব বা প্ৰতিদিনে জব আপডেটসমূহ সকলোকে আগত পাই থাকিব। আৰু ইয়াত আপোনালোকৰ যে এডুকেশ্যন কোৱালিফিকেশ্যন আমি কথা কোৱা নাই, ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত আপোনালোকৰ বিচাৰিছে কৰিছোঁ। এডুকেশ্যন কোৱালিফিকেশ্যন যদি আপোনালোকে SBI-ত কোনো ছাৰ্ভিচ আগতে কৰি থৈছে, তেতিয়া আপোনালোকে এই পদখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। এইটো অপশ্যন, এইটো হৈছে আপোনালোকে এই পদখিনিৰ কাৰণে এটা এডুকেশ্যন কোৱালিফিকেশ্যন। আপোনালোকে হোৱাটছআপৰ চেনেলৰ লিংক এটা ভিডিঅ' ডিছক্ৰিপশ্যন আছে, আপোনালোকে তাত গৈ জইন হ'ব।